মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ মাজত দশম শ্ৰেণীৰ অধ্যায় নম্বৰ 7, এইটো নিয়ন্ত্ৰণ আৰু সমন্বয় চেপ্টাৰ আছে। এইটো চেপ্টাৰৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যনবিলাক মই আলোচনা কৰিম। গতিকে পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো প্ৰথম কোৱেশ্যনটো হ'ল, সংবেদী স্নায়ুকক কাক বোলে? এইটো ভেরি ভেরি ইম্পর্টেন্ট কোশ্চেন হয়, তোমালোকে চাই লো। অ্যান্সারটো হল, বাহ্যিক পরিবেশের সকল বার্তা বা উত্তেজনা সমূহ অনুভব করবলৈ আমার দেহত এবিধ বিশেষ কলা থাকে, ইয়াক সংবেদী স্নায়ুকক বলে। দুই নম্বর কোশ্চেনটো হল, বিভিন্ন প্রকারের স্নায়ুককবোৰ কি কি? স্নায়ুককবিলাক আছে, সেইবিলাক কি কি কৈছে? স্নায়ুককবোৰ হ'ল দেহকক কক দে আৰু স্নায়ু প্ৰৱৰ্ধক। ইয়াৰ ভিতৰত স্নায়ু প্ৰৱৰ্ধক দুই প্ৰকাৰ আছে, এক্সন আৰু ডেনড্ৰাইট। তিনি নম্বৰ কোৱেশ্যনটো হ'ল, এক্সন আৰু ডেনড্ৰাইটৰ মাজত পাৰ্থক্য কি? এক্সন আৰু ডেনড্ৰাইটৰ কাম কি? এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। তো ডেনড্ৰাইটবোৰ ইহঁতৰ নিকটৱৰ্তী কোষৰ পৰা স্নায়ু বাৰ্তা গ্ৰহণ কৰে, আনহাতে এক্সন কক দেহকৰ পৰা স্নায়ু আৱেগ আন এটা স্নায়ু ককলৈ প্ৰেৰণ কৰে। প্ৰতিক্ৰিয়া কাক বোলে? ইয়াৰ এনচাৰটো হ'ব, মস্তিষ্কৰ নিৰ্দেশনা বা নিয়ন্ত্ৰণ অবিহনে স্বতঃস্ফূৰ্ত আৰু খৰতকীয়া অনৈচ্ছিক প্ৰক্ৰিয়াক প্ৰতিক্ৰিয়া বোলে। তাৰপিছৰ কোৱেশ্যনটো হ'ল, প্ৰতিধ্বনু কাক বোলে? এনচাৰটো হ'ব, উত্তাপৰ অনুভূতি সম্পৰ্কে চিন্তা ভাৱনা কৰাতকৈ যিবোৰ স্নায়ুতাপ সংবেদক, সেইবোৰ পেশী সঞ্চালন কৰা স্নায়ুৰ লগত সংযোগ হৈ থাকিব লাগিব আৰু সংকেত গম পোৱা আৰু সঁহাৰি জনোৱা কাৰ্যটো সোনকালে সমাধা হ'ব লাগিব। এনেধৰণৰ সংযোজক প্ৰতিধ্বনু বোলে। তাৰপিছৰ কোৱেশ্যনটো হ'ল, আমাৰ মস্তিষ্কৰ বিভিন্ন অংশসমূহ কি কি? মস্তিষ্কৰ বিভিন্ন অংশসমূহ কৈছে, মস্তিষ্কৰ বিভিন্ন অংগসমূহ হ'ল প্ৰমস্তিষ্ক, মধ্য মস্তিষ্ক আৰু পশ্চাত মস্তিষ্ক। ইয়াৰ পিছৰ কোৱেশ্যনটো হ'ল, প্ৰমস্তিষ্কৰ কাম কি? প্ৰমস্তিষ্কৰ কাম হ'ল শৰীৰৰ বিভিন্ন সংগ্ৰাহী ইন্দ্ৰিয় পৰা অহা সংবেদী স্নায়ু প্ৰেৰণা গ্ৰহণ কৰে। ইয়াৰ উপৰিও বিভিন্ন স্থান যেনে শ্ৰৱণ, ঘ্ৰাণ, দৃষ্টি আদি এলেকা থাকে। পিছৰ কোৱেশ্যনটো হ'ল, মানুহৰ চিন্তা ভাৱনাৰ অংগটো কি? মানুহৰ মুখ্য চিন্তা ভাৱনাৰ অংগটো হ'ল প্ৰমস্তিষ্ক। তোমালোকৰ এইটো আহে, মধ্য মস্তিষ্ক আৰু পশ্চাত মস্তিষ্কৰ কাম কি? এইখিনি কৈছে। তো দেখা, সাধাৰণ প্ৰতিক্ৰিয়া যেনে চকু, মনিৰ আকাৰ সলনি কৰা, চকীখন ঘূৰাই দিয়া, চিন্তা অনুভূতি আদি কাৰ্যত আন এখন এবিধ পেশী চিন্তা নকৰাকৈ চালিত হৈ থাকে। এনেধৰণৰ অনৈচ্ছিক কাৰ্য মধ্য মস্তিষ্ক আৰু পশ্চাত মস্তিষ্কই নিয়ন্ত্ৰণ কৰি থাকে। ইয়াৰ পিছৰ কোৱেশ্যনটো হ'ল, উদ্ভিদে কেই প্ৰকাৰৰ চলন দেখুৱায় আৰু কি কি? উদ্ভিদে দুই প্ৰকাৰৰ চলন দেখুৱায়। এটা হ'ল বিকাশ বা বৃদ্ধি নিৰ্ভৰশীল চলন আৰু আনটো হ'ল স্বতন্ত্ৰ চলন। পহৰাণুবেগী চলন কেই প্ৰকাৰ আৰু কি কি? এইটো এনচাৰটো হ'ব, পহৰণী বেগী চলন দুই প্ৰকাৰ। এটা হ'ল কাণ্ডৰ অগ্ৰ অংশত পহৰৰ দিশত ধাৱিত হয়,
আৰু আনটো হ'ল শিপা পহৰৰ বিপৰীত দিশত ধাৱিত হয়। বাৰ নম্বৰ কুৱেশ্যনটো হ'ল ভূকেন্দ্ৰী বেগী চলন কাক বোলে? এনচাৰটো হ'ল কাণ্ড আৰু শিপাৰ ক্ৰমে ঊৰ্ধমুখী আৰু অধমুখী চলনক পৃথিৱীৰ মধ্যাকৰ্ষণিক বলৰ প্ৰতি সঁহাৰি দিয়ে বুলি গণ্য কৰিব পাৰি আৰু ইয়াক ভূকেন্দ্ৰাবেগী চলন বোলে। তেৰ নম্বৰ কুৱেশ্যনটো হ'ল উদ্ভিদৰ বিভিন্ন প্ৰকাৰৰ সঞ্জীৱনী পদাৰ্থসমূহ কি কি? এনচাৰটো হ'ল অক্সিন, জিভালিন, চাইটোকাইনিন, এপচাইচিক এচিড। এইকেইটা হ'ল উদ্ভিদৰ বিভিন্ন প্ৰকাৰৰ সঞ্জীৱনী পদাৰ্থসমূহ। গতিকে অক্সিনৰ কাম কি? অক্সিনৰ কাম হ'ল অক্সিনে ফলৰ বৃদ্ধি সহায় কৰে। অক্সিনে উদ্ভিদৰ পাত সৰা কাৰ্য নিয়ন্ত্ৰণ কৰে। অক্সিনে উদ্ভিদৰ শ্বসন ক্ৰিয়া বঢ়ায়। পোন্ধৰ নম্বৰ কুৱেশ্যনটো হ'ল ফল পকাত সহায় কৰা এবিধ গেছীয় উদ্ভিদ হৰ্মনৰ নাম লিখা। এইটো হ'ল হথিলিন। হথিলিন হ'ল ফল পকাত সহায় কৰে। ষোল্ল নম্বৰ কুৱেশ্যনটো হ'ল চাৰিটা অন্তঃস্ৰাৱী গ্ৰন্থিৰ নাম লিখা। এইটো হ'ল নম্বৰ ওৱান পিটুইটাৰী গ্ৰন্থি, থাইৰয়ড গ্ৰন্থি, পেৰাথাইৰয়ড গ্ৰন্থি, এড্ৰিনেল গ্ৰন্থি। সোতৰ নম্বৰ কুৱেশ্যনটো হ'ল হৰ্মন ক্ৰিয়া কিহৰ দ্বাৰা নিয়ন্ত্ৰণ হয়? এইটো হ'ল ফিডবেক পদ্ধতিৰ দ্বাৰা নিয়ন্ত্ৰণ হয়। এইটো মাজে মাজে আহি থাকে তোমালোকৰ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয়। দুটা নিউৰনৰ খালী ঠাইক কি বুলি কোৱা হয়? এইটো হ'ল ছাইনেপ্ছ। এইবাৰ পাৰ্থক্য চোৱা, প্ৰতিক্ৰিয়া আৰু খোজকঢ়াৰ মাজৰ পাৰ্থক্য কি? ভেৰি ভেৰি ইম্পৰ্টেণ্ট, এইটো ভালকৈ চাবা। এইটো দিছে প্ৰতিক্ৰিয়া, ই এটা অনৈচ্ছিক ক্ৰিয়া। খোজকঢ়া হ'ল ই ঐচ্ছিক ক্ৰিয়া। প্ৰতিক্ৰিয়াটো হ'ল অকলে যিটো হৈ যায় সেইটো হ'ল অনৈচ্ছিক, আপুনি ইচ্ছা নকৰাকৈ যিটো ক্ৰিয়া হয় সেইটো হ'ল অনৈচ্ছিক ক্ৰিয়া। আৰু খোজকঢ়াটো আমি নিজে ভবাকৈ খোজকাঢ়িব পাৰোঁ বা এনে মনত আহিলে আমি খোজকাঢ়িব পাৰোঁ, এইটো ঐচ্ছিক। চিন্তা ভাৱনা অবিহনে সংগঠিত হয়, ই চিন্তা কৰাৰ পিছতহে সংগঠিত হয়। চেন্নাই ৰাজ্যই ইয়াক নিয়ন্ত্ৰণ কৰে, এইটো মগজুৱে, মগজুৰ চেলিব্ৰামে ইয়াক নিয়ন্ত্ৰণ কৰে। বিশ নম্বৰ কুৱেশ্যনটো হ'ল মগজুৰ কোন অংশই দেহৰ লৰচৰ আৰু সমতা ৰক্ষা কৰাত অংশ লয়? এইটো হ'ল মস্তিষ্ক। একৈছ নম্বৰ কুৱেশ্যনটো হ'ল আমি ধূপকাঠিৰ গোন্ধ কেনেকৈ লওঁ? এনচাৰটো হ'ল আমাৰ মস্তিষ্কৰ সন্মুখ ভাগ ঘ্ৰাণেন্দ্ৰিক সংগ্ৰাহী অংশ থাকে, এই অংশত ধূপৰ গোন্ধ মগজুৱে ধৰিব পাৰে, তেতিয়া আমি ধূপৰ গোন্ধ ল'ব পাৰোঁ। বাইছ নম্বৰ কুৱেশ্যনটো হ'ল প্ৰতিক্ৰিয়াত মগজুৰ ভূমিকা কি? এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, মাজে মাজে আহি থাকে। এনচাৰটো হ'ল প্ৰতিক্ৰিয়াৰ মগজুৰ ভূমিকা হ'ল শৰীৰৰ সকলো অংগৰ পৰা স্নায়ুৰজ্জুৰ লাগে আৰু প্ৰতিক্ৰিয়া স্নায়ুৰজ্জুত সংঘটিত হয় যদিও এই খবৰ মগজুলৈ যায়। মস্তিষ্কৰ পৰা গালৈ আৰু গাৰ পৰা মস্তিষ্কলৈ অনা নিয়া কৰে। এই স্নায়ুৰজ্জু আৰু মগজুৰ কেন্দ্ৰীয় স্নায়ু গঠন কৰিছে। সিহঁতে সমস্ত
সমস্ত খবৰ সকলো অংগ প্ৰত্যংগলৈ প্ৰেৰণ কৰে, যদিও প্ৰতিক্ৰিয়া সংবাদবোৰ মস্তিষ্কলৈ সেই অংশলৈ যায় য'ত চিন্তা ভাৱনাৰ প্ৰতিক্ৰিয়াবোৰ সংঘটিত হয়। গতিকে প্ৰতিক্ৰিয়া মগজুৱে বিশেষ ভূমিকা পালন কৰে। তাৰপিছৰ প্ৰশ্নটো হ'ল, উদ্ভিদৰ বৃদ্ধি অৰিহণা যোগোৱা এবিধ সঞ্জীৱনী পদাৰ্থৰ উদাহৰণ দিয়া। এইটো হ'ল জিবাৰেলিন। কিছুমান ডায়েবেটিছ ৰোগীক ইনচুলিন বেজী দিয়া হয় কিয়? এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন হয়। আনচাৰটো হ'ল, ইনচুলিন হৰম'নৰ অভাৱ হ'লে ডায়েবেটিছ ৰোগ হয়। এই ৰোগ থকা ব্যক্তি তেজত চেনিৰ পৰিমাণ বৃদ্ধি হয়। ইনচুলিন বেজী প্ৰয়োগ কৰিলে তেজত থকা অতিৰিক্ত চেনিক গ্লাইক'জেনলৈ পৰিৱৰ্তন কৰে। ডায়েবেটিছ ৰোগীক ইনচুলিন বেজী দিলে তেজত চেনিৰ মাত্ৰা নিয়ন্ত্ৰণ হয়। ইয়াৰ পিছৰ কোৱেশ্যনটো হ'ল, হৰম'নৰ পৰিমাণ আৰু নিঃসৰণ হোৱাৰ সময়ত কেনেদৰে নিয়ন্ত্ৰিত হয়? এনচাৰটো হ'ল, হৰম'নৰ পৰিমাণ আৰু নিঃসৰণ হোৱাৰ সময়ত ফিডবেক পদ্ধতিৰ দ্বাৰা নিয়ন্ত্ৰিত হয়। 26 নম্বৰ কোৱেশ্যনটো হ'ল, এড্ৰিনেলিন হৰম'নৰ কাৰ্যসমূহো লিখা। এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট আহিয়ে থাকে তোমালোকৰ। এনচাৰটো হ'ল, অধিবিজ্ঞ গ্ৰন্থিয়ে এড্ৰিনেলিন হৰম'নবিধ পোনপটীয়াকৈ তেজত নিঃসৰণ কৰে আৰু তেজে দেহৰ বিভিন্ন অংশলৈ কঢ়িয়াই লৈ যায়। এই হৰম'নবিধ নিৰ্দিষ্ট কাৰ্যকৰী অংগ বা নিৰ্দিষ্ট কোষকলাত ক্ৰিয়া কৰে। ইয়াৰ ফলত আমাৰ হৃদযন্ত্ৰৰ ধপধপনি বাঢ়ি যায়, যাৰ ফলত পেশীসমূহো অক্সিজেন যোগান বৃদ্ধি হয়। গতিকে এইখিনি আছিল এড্ৰিনেলিন হৰম'নৰ কাৰ্য। টুৱেণ্টি ছেভেন নম্বৰটো হ'ল, আইডিন পুষ্ট লৱণ খোৱাটো কিয় আৱশ্যক? এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয়। এনচাৰটো দেখা, আমাৰ খাদ্য প্ৰণালীত আইডিনযুক্ত নিমখৰ অতি প্ৰয়োজন, কিয়নো থাইৰয়ড গ্ৰন্থিয়ে থাইৰক্সিন হৰম'ন প্ৰস্তুত কৰিবৰ বাবে আইডিনৰ প্ৰয়োজন হয়। দেহৰ কাৰ্বহাইড্ৰেট, প্ৰটিন আৰু চৰ্বিৰ বিপাকীয় ক্ৰিয়াসমূহো থাইৰক্সিনে নিয়ন্ত্ৰণ কৰি ৰাখে। ইয়াৰ ফলত দেহৰ বৃদ্ধি ক্ষমতা ৰক্ষা কৰাৰ সহায় কৰে। ইয়াৰ উপৰিও আয়োডিনে গৰল ৰোগ হোৱাৰ পৰা আমাক ৰক্ষা কৰে, সেইবাবে আমাৰ আহাৰত আয়োডিনযুক্ত লৱণ খোৱাটো আৱশ্যক। টুৱেণ্টি এইট নম্বৰ কোৱেশ্যনটো হ'ল, কি হৰম'নৰ অভাৱত গলৰ ৰোগ হয়? এইটো থাইৰক্সিন হৰম'নৰ অভাৱত কি হয়? গলৰ ৰোগ হয়। টুৱেণ্টি নাইন কোৱেশ্যনটো হ'ল, নিউৰনৰ গঠন আৰু কাৰ্য বৰ্ণনা কৰা। এনচাৰটো হ'ল, নিউৰন অথবা স্নায়ুকক তিনি প্ৰকাৰ। নম্বৰ ওৱান, সংবেদী স্নায়ুকক। এইবোৰ স্নায়ুককে সংগ্ৰাহক অংগৰ পৰা স্নায়ু উদ্দীপনা কেন্দ্ৰীয় স্নায়ুতন্ত্ৰলৈ প্ৰেৰণ কৰে। দুই নম্বৰটো হ'ল, অজ্ঞাবাহী স্নায়ুকক। এইবোৰ ককে স্নায়ু প্ৰেৰণা বা নিৰ্দেশ কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ পৰা কাৰ্যকৰী অংগলৈ প্ৰেৰণ কৰে। তিনি নম্বৰটো হ'ল, অন্তৰ্বৰ্তী স্নায়ুকক। এইবিধ স্নায়ুকক কেন্দ্ৰীয় স্নায়ুতন্ত্ৰত পোৱা যায়। ইহঁতে
সংজ্ঞাবাহী আৰু অজ্ঞাবাহী মাজত পৰ্যায়ক্ৰমে স্নায়ুপ্ৰেৰণা প্ৰেৰণ কৰে। এইটো তোমালোকৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট 30 নম্বৰ কোৱেশ্যনটো, এক্সন আৰু ডেনড্ৰাইটৰ মাজত পাৰ্থক্য। এক্সন হৈছে স্নায়ুকোষত থকা আটাইতকৈ দীঘল স্নায়ুপ্ৰতক, আৰু ডেনড্ৰাইট হল হৈছে স্নায়ুকোষত বিৰাজমান ক্ষুদ্ৰ ক্ষুদ্ৰ স্নায়ুপ্ৰবৰ্তক। 2 নম্বৰটো হ'ল, এটা স্নায়ুকোষৰ মাত্ৰ এডালেই এক্সন থাকে। ইয়াত এটা স্নায়ুকোষত ডেনড্ৰাইট অসংখ্য থাকে। তো গতিকে এইখিনি আছিল আমাৰ 7 নম্বৰ, যিটো 7 নম্বৰ চেপ্টাৰ। ইয়াৰ অতি ইম্পৰ্টেণ্ট কোৱেশ্যন আছিল। আগন্তক আশা কৰোঁ আগন্তক হায়াৰ ছেকেণ্ডেৰী তোমালোকৰ মেট্ৰিক পৰীক্ষাত অহাৰ খুবেই চান্স আছে। গতিকে তোমালোকে ভিডিঅ'টো ভালকৈ চাবা আৰু প্ৰশ্নবিলাক লিখি ল'বা, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু বন্ধু বান্ধৱৰ লগত শ্বেয়াৰ কৰি দিবা।